তো এতিয়া নেক্সট আমাৰ নন ইউনিফর্ম মোশনৰ পজিশন টাইম গ্রাফটো কেনেকুৱা আহিব এটো সা তো পজিশন টাইম গ্রাফ মানে ওয়াই অ্যাক্সিসত তোমাৰ কি হ'ব ওয়াই অ্যাক্সিসত ডিসটেন্স আৰু এক্স অ্যাক্সিসত তোমাৰ আহিব টাইম এতিয়া মই টাইম টু সেকেন্ডছত লৈছো আৰু ডিসটেন্স টু কিহত লৈছো মিটাৰ লৈছো ইউনিট বেলেগ হ'ব পাৰে তো এইখন গ্রাফ মই ইয়াতে বনাই সাম যদি নন ইউনিফর্ম মোশন হয় তো নন ইউনিফর্ম মোশনত কৈছিলো যে ইচ টাইম ইণ্টাৰভেল যিটো আমাৰ টাইম ইণ্টাৰভেল হয় সেই ইণ্টাৰভেলত তোমাৰ যিটো ডিষ্টেঞ্চ কভাৰ হৈছে সেই ডিষ্টেঞ্চ কভাৰটো কি ইউনিফৰ্ম নহয় হয়নে ডিফাৰেণ্ট ডিফাৰেণ্ট হয় তো তেনেকুৱা যেতিয়া নন ইউনিফৰ্ম মোশন হয় তো নন ইউনিফৰ্ম মোশনত গ্ৰাফটো কেনেকুৱা আহিব এতিয়া চোৱা জিৰ' ছেকেণ্ডছ তো জিৰ'য়ে আছে হয়নে নাই এতিয়া যেতিয়া মোৰ টু ছেকেণ্ডছ হ'ল তেতিয়া মোৰ ওৱান মিটাৰ হৈ গ'ল ওৱান মিটাৰ ইয়াতে ওৱান ইমান ইমানমান হ'ব ওৱান মিটাৰত হয়নে টু ছেকেণ্ডছত মোৰ ওৱান মিটাৰ মান হৈছে ফ'ৰ ছেকেণ্ডছত মোৰ আহিছে ফ'ৰ মিটাৰ ফ'ৰ ছেকেণ্ডছ টু ফ'ৰ মিটাৰ তাৰপিছত মোৰ আহিছে ছিক্স ছেকেণ্ডছত নাইন মিটাৰ টু ছিক্সত মোৰ নাইন গৈ পাইছে ইমান কম নাইন গৈ পালে ঠিক আছে এইটত মোৰ আকৌ ছিক্সটিন গৈ পাইছে এইটত মোৰ ছিক্সটিন গৈ পাইছে ফিফটিনৰ ওপৰত টেনত মোৰ গৈছে টুৱেণ্টি ফাইভ টেনত মোৰ একদম টুৱেণ্টি ফাইভ গৈ পালে ঠিক আছে তো মোৰ গ্ৰাফটো কি হৈছে এনেকুৱাকৈ উঠি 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 গৈ থাকিলে তো এইটো এটা ষ্ট্ৰেট লাইন নহয় এইটো কি গ্ৰাফ বুলি কয় এক্সপনেনশিয়েল গ্ৰাফ বুলি কয় এক্সপনেনশিয়েল এইটো ইনক্ৰিজ হৈ গৈছে হয়নে জে শ্বেপড গ্ৰাফ হয় এইডাল জে শ্বেপড গ্ৰাফ তো তোমাৰ যেতিয়া নন ইউনিফৰ্ম মোশন হ'ব তো এইটো জে শ্বেপড গ্ৰাফ পাবা তুমি ঠিক আছে বাট যেতিয়া তোমাৰ ইউনিফৰ্ম মোশন হয় দেট ইজ ইন এ পজিশ্যন টাইম গ্ৰাফ তোমাৰ ইউনিফৰ্ম গ্ৰাফটো পজিশ্যন টাইম গ্ৰাফত কি হয় ষ্ট্ৰেট লাইন হয় যদি অবজেক্টটো ৰেষ্টত আছে তেতিয়া পজিশ্যন টাইম গ্ৰাফটো কি হয় ষ্ট্ৰেট লাইন পেৰেল টু দি এক্স এক্সিছ আৰু যদি নন ইউনিফৰ্ম মোশন হয় তেতিয়া তোমাৰ গ্ৰাফটো এক্সপনেনশিয়েলি বাঢ়ি যায় ঠিক আছে আই হোপ তোমালোকে বুজি পাইছা এইখিনি নেক্সট আমি চাম ভেলোচিটি টাইম গ্ৰাফ ঠিক আছে